হেল্ল' গাইজ, কি খবৰ তোমালোকৰ? আশা কৰোঁ ভালেই। মই ৰিহান আৰু আজিলৈ আহিছোঁ তোমালোকৰ বাবে এটা নতুন ভিডিঅ'। এই ভিডিঅ'টোত মই তোমালোকক তেজৰে কমলাপতি নামৰ বৰগীতটিৰ মূল ভাৱটো দিম। তোমালোকে মূল ভাৱটো পঢ়াৰ পাছত বাকী সকলো কুৱেশ্যন এই চেপ্টাৰটোৰ একেবাৰে ইজি হৈ যাব। এই বৰগীতটো আচলতে ক্লাছ 7ৰ ফাৰ্ষ্ট চেপ্টাৰ। তো তোমালোকে যদি ক্লাছ 7ৰ ভিডিঅ'টো তোমালোকৰ বাবে বহুত হেল্পফুল হ'ব। তো ব'লা ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তেজৰে কমলাপতি মূল ভাৱ। তেজৰে কমলাপতি নামৰ বৰগীতটিৰ ৰচক হৈছে শ্ৰী শ্ৰী মাধৱদেৱ। উক্ত বৰগীতটিত মহাপুৰুষজনাই মাতৃ যশোদাই ভগৱান শ্ৰীকৃষ্ণক শোৱাৰ পৰা উঠাই থকা অৱস্থাত কৰা কিছু কথোপকথন উল্লেখ কৰিছে। পুৱা শুই থকা অৱস্থাত মাতৃ যশোদাই ভগৱান শ্ৰীকৃষ্ণক উঠাবলৈ আহিছে আৰু শ্ৰীকৃষ্ণক তেওঁ কমলাপতি অৰ্থাৎ লক্ষ্মীপতি বুলি সম্বোধন কৰি কৈছে যে হে কৃষ্ণ, ৰাতিপুৱা হ'ল, টোপনি ভাঙা, তোমাৰ চন্দ্ৰৰ দৰে মুখখন চাবলৈ মই বৰ ব্যাকুল হৈ আছোঁ। পুনৰ মাতৃ যশোদাই কৈছে ৰাতি আঁতৰি পুৱা হ'ল, সকলো দিশে পোহৰ হ'ল, আন্ধাৰ পালি সূৰ্য ৰশ্মি ওলাই আহিল, চাৰিও দিশে পদুম ফুল ফুলিছে, ভোমোৰায়ো উৰিবলৈ ধৰিলে, লগতে ব্ৰজধামৰ বোৱাৰী সকলো তোমাৰ গুণ গাই দধি আছে, তোমাৰ বন্ধু দাম সুদামেও তোমাক মাতি আছে, আৰু চোৱা তোমাৰ ভাই বলৰামো ইতিমধ্যে উঠি আহিল। এনেদৰে মাতৃ যশোদাই বিভিন্ন কথাৰে ভগৱান শ্ৰীকৃষ্ণক শোৱাৰ পৰা উঠাবলৈ চেষ্টা কৰি পুনৰ ক'লে নন্দ ৰজাও বাথানলৈ যোৱাৰ লগতে গোৱালসকলেও গৰু ম'হ চৰাবলৈ ওলাই গ'ল। লগতে যশোদাই কৈছে যে সুৰভিক লৈ তুমিও যোৱা, লগতে তোমাৰ কাৰণে তুমি ক্ষীৰ শিঙা বেনু সকলো লৈ সোনকালে যোৱা, যিহেতু পোৱালীবোৰক পুৱাতে এৰি দিয়া হৈছে, সেয়েহে হয়তো পোৱালীবোৰে চিঞৰ বাখৰ কৰি আছে। আৰু এনেদৰেই কবিয়ে মাতৃ যশোদাৰ কথোপকথন বিৱৰণ কৰি শেষত কৈছে যে যশোদা আই, তুমি কিনো তপস্যা কৰিছিলা যাৰ ফলত তুমি ত্ৰিজগতৰ অধিপতিক পুত্ৰৰূপে পালা। হ'ব দেই, এইটো পালি হৈ আছে, মই ঠিক কৰি দিছোঁ ৰ'বা, পালা। যাক পাবলৈ দেৱ দেৱী ঋষিমুনি সকলোৱে হাৰমাও কাঢ়ে, সেইজন ভগৱানক যশোদাই পুত্ৰৰূপে অশেষ সাধনাৰ ফলত লাভ কৰিছে। এয়াই হৈছে বৰগীতটিৰ মূল ভাৱ নাইবা সাৰাংশ। ঠিক আছে, তো ষ্টুডেণ্ট আজিৰ কাৰণে ভিডিঅ'টো ইমানখিনিয়ে। কিপ ছাপৰ্টিং, কিপ লাভিং, বাই বাই। যোৱা পঢ়াকে যোৱা।